everyone, I'm currently BSc first year student at Tezpur University. CUET UG exam through তোমালোকৰ যিখিনি Tezpur University apply কৰিম বুলি ভাবি আছিলা তোমালোকৰ কাৰণে বৰ্তমান Tezpur University application portal তো খোলা হৈছে registration আৰু application start হৈছে কোৰ্স বিলাকৰ কাৰণে apply কৰিব পাৰা তোমালোকে বৰ্তমান এই টপিকটোৰ গোটেই কথাখিনি মই আজি স্টেপ বাই স্টেপ তোমালোকে কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিবা কেনেকৈ এপ্লাই কৰিবা গোটেইখিনি কথা কম আৰু কিবা যদি ডাউট আছিল নিশ্চয় আজি তোমালোকৰ এইখিনি ডাউট নোহোৱা হ'ব মই পলম নকৰ ভিডিওটো আৰম্ভ কৰিছো প্ৰথম কথা তোমালোকে জানিব লাগিব যে Tezpur University এপ্লিকেশন পৰ্টেলৰ জেনুইন ওয়েবসাইট কোনটো কাৰণ বহুতেই এবছৰ মই দেখা পাইছো কিছুমান ভুল ওয়েবসাইটত গৈও এপ্লাই কৰি আছে তো কি হৈছে যে যোৱা বছৰ বা তাৰ আগৰ বছৰৰ কিছুমান ওয়েবসাইট জমা হৈ কাৰণ গুগলত তো মাৰিলে আহিয়ে যায় কিন্তু সেই ওয়েবসাইট কেটাত এপ্লিকেশন যদি তোমালোকে কৰা এপ্লাই কৰা তেতিয়াহলে কিন্তু তোমালোকে কোৰ্সটো নোপোৱা গতিকে তোমালোকৰ কাৰণে জেনুইন ওয়েবসাইটৰ লিংকটো মই মোৰ ডেসক্ৰিপচনত দি দিম বা আপোনালোকে মই ইয়াত দেখা পাই আছে ওপৰত এই tezu.arnet.in/adm26/8 টো যদি মাৰি দিয়ে ওয়েবসাইটটো তেতিয়াহলে আপোনালোকে গুগলত পাবো আৰু বেসটোৱে মোৰ ডেসক্ৰিপচনৰে গৈ যাব পাৰে নহলে Tezpur University এডমিশন পৰ্টেল মাৰি দিলে যদি এইটো খুল খাই এইটো হৈছে তোমালোকৰ জেনুইন ওয়েবসাইটটো তো এই জেনুইন ওয়েবসাইটটো তোমালোকে প্ৰথমে আহাৰ পাছতে তোমালোকে এনেকৈ ইন্টাৰফেসটো দেখা পাবা তাত এনেকৈ অকমান তলত স্ক্ৰল কৰি গলে এই কেইটা ভাগ দেখা পাবা MBA এক্সিকিউটিভ CUET UG CUET PG এই তাৰে ভিতৰত তোমালোকে ক্লিক কৰিব লাগিব CUET UG যেটো অপচন আছে দেন তলফালে অলপ স্ক্ৰল কৰিলে দেখা পাবা ৰেজিষ্ট্ৰেচনৰ ডেডলাইন দিছে 20 জুলাই 2026 তাৰ আগতে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব লাগিব তো নিউ ৰেজিষ্ট্ৰেচন হ'ব তোমালোকৰ কাৰণে ধুনিয়াকে নিউ ৰেজিষ্ট্ৰেচনত আহিলা ইয়াতে কিছুমান ইনস্ট্ৰাকচন দিয়া আছে চাই লবা দেন কি কৰিবা যেটো CUET UG এপ্লিকেশন নাম্বাৰ আছে সেইটো পুট কৰিবা ৰোল নাম্বাৰটো পুট কৰিবা ফুল নেমটো দি ডেট অফ বাৰ্থ দি ইমেইল এড্ৰেছ দিবা আৰু তোমালোকৰ মোবাইল নাম্বাৰটো দিবা দি উঠি তোমালোকে ইয়াতে ক্লিক কৰিবা ক্যাপচাটো বহাবা ৰেজিষ্টাৰ কৰিবা ঠিক আছে একদম ফাৰ্স্ট কামটো ৰেজিষ্টাৰ এই ডিটেইলছ খিনি দি তোমালোকে ৰেজিষ্ট্ৰেচনটো কৰি লবা দেন তোমালোকে যাবা ইয়াতে ওপৰত গৈ লগইন অপচনটোত ক্লিক কৰিবা তাৰ পাছত তোমালোকৰ যেটো CUET এপ্লিকেশন নাম্বাৰ আছিল আৰু যেটো পাসওয়ার্ড এই দুটা বস্তু দি তোমালোকে লগইন কৰি লবা ঠিক আছে নেক্সট হে এতিয়া তোমালোকৰ মেইন স্টেপ খিনি আৰম্ভ হ'ব প্ৰথমে তোমালোকে ৰেজিষ্ট্ৰেচন কৰি ললা তাৰ পাছত লগইন কৰি ললা এতিয়া মই গৈছো ইয়াৰ পাছত তোমালোকে কি কৰিব লাগিব ঠিক আছে এতিয়া চাবা তোমালোকে যেতিয়া প্ৰথমতে লগইন কৰি লবা দেন তোমালোকৰ হাতত আহি পৰিব এনেকুৱা এটা ইন্টাৰফেস এই ইন্টাৰফেসটো তোমালোকে দেখিছা তোমালোকৰ প্ৰফাইলটো কমপ্লিট কৰিবৰ কাৰণে কেইটামান ইনফৰমেশন লাগিব এই চাৰিটা পাৰ্সোনাল ইনফৰমেশন আদাৰ ইনফৰমেশন আপলোড আৰু ফাইনাল প্ৰিভিউ এইখিনি কৰিলে তোমাৰ গোটেই কমপ্লিট প্ৰফাইলটো কমপ্লিট হ'ব আৰু ইউনিভাৰ্সিটিয়ে তোমাৰ ডাটাখিনি গোটেইখিনি পাই যাব আৰু এই প্ৰফাইল কমপ্লিটৰ কৰাৰ কাৰণে তোমালোকক বহুত ডিটেইলছ লাগিব মই এফালৰ পৰা কৈ গৈছো তোমালোকে প্ৰথমতে পাৰ্সোনাল ডিটেইলছ তোমালোকৰ নাম ৰেজিষ্টাৰ্ড ইমেইল নাম্বাৰ মোবাইল নাম্বাৰ ডেট অফ বাৰ্থ দিব লাগিব দেন জেন্ডাৰ দি কেটেগৰীটো আৰু মনত ৰাখিবা মই আগৰ ভিডিওটো কৈছো কেটেগৰী সাৰ্টিফিকেট যি কোটা সাৰ্টিফিকেট যি থাকে হেবিলাক সদায় 31 মাৰ্চ 2026 ৰ পাছত ইস্যু কৰা হে তোমালোকৰ কিন্তু হ'ব লাগিব হেতু তোমালোকে মনত ৰাখিবা সেন্ট্ৰালাইজড ফৰমেটত থাকিব লাগিব অল্টাৰনেট ইমেইল নাম্বাৰ ফোন নাম্বাৰ এখিনি দিবা ডিউটি ব্লাড গ্ৰুপ লাগে ৰিলিজিয়ন নেশনালিটি পার্মানেন্ট এড্রেস আৰু কারেসপন্ডেন্স এড্রেস বৰ্তমান কোড থাকাটো কারেসপন্ডেন্স পার্মানেন্ট তোমালোকে পার্মানেন্টলি কোড থাকা এটো দেন Tezpur University আগতে যদি আসিলা স্টুডেন্ট এতিয়া এখিনি ফিল আপ কৰিব লাগিব আই হোপ তোমালোক নাই কাৰণ UG কাৰণে এপ্লাই কৰিবা তাৰ পাছত তোমালোকৰ ফাদাৰ মাদাৰ কোৱালিফিকেশন গোটেইখিনি দিবা এখিনি আৰু ক'ব নালাগে বেংক ডিটেইলছটো দিবা কিবা যদি ৰিফান্ড পাব লগা থাকে কিবা থাকে তেতিয়ালে এইটো বেংকৰ ডিটেইলছতে সোমাই যাব আৰু অলপ কিবা কিবি থাকে তোমালোকে PWBD পৰা বিলং কৰা নেকি কিবা কাশ্মীৰী মাইগ্ৰেন্ট এইবিলাক তোমালোকে ধুনিয়াকে ফিল আপ কৰিবা দেন এটা ইম্পৰ্টেন্ট বস্তু আহি যায় এন্টি ৰেগিং ৰেজিষ্ট্ৰেচন নাম্বাৰ এটো তোমালোকে যদি নাজানা কেনেকে ওলাই তেতিয়ালে ইউটিউবত 5-6 মিনিটৰ ভিতৰত তোমালোকে এন্টি ৰেগিং নাম্বাৰটো উলাব পাৰা এটো চাইলৈ তোমালোকে এন্টি ৰেগিং ৰেজিষ্ট্ৰেচন নাম্বাৰটো বহাই দিবা আৰু এন্টি ৰেগিংৰ কাৰণে প্ৰয়োজনীয় ডিটেইলছ খিনি তোমালোকে ইয়াত পাই যাবা Tezpur University পৰ্টেলত পাবা আৰু নহলে মোৰ এটা WhatsApp হেল্প ডেস্ক আছে তাতে যাই তোমালোকে কি কৰিবা মেছেজ এটা কৰি দিলে এইখিনি পাই যাবা দেন
গোটেই ডিটেইলছখিনি কৰাৰ পিছত তোমালোকে আপলোড কৰিব লাগিব নিজৰ ফটো সিগনেচাৰ কেটেগৰীখন স্ক'ৰ কাৰ্ডখন আৰু এডমিট কাৰ্ডখন আৰু কিছুমানৰ কাৰণে হয়তো ইনকাম চাৰ্টিফিকেট লাগিব পাৰে এইখিনি তোমালোকে আপলোড কৰি দিবা ঠিক আছে এইখিনি কৰি উঠি যেতিয়া হ'ব তোমালোকে গোটেইখিনি ভালদৰে ফিল আপ কৰিলা ডিটেইলছ কৰি উঠি একদম লাষ্টত তোমালোকৰ সাবমিট এণ্ড লগ বুলি এটা অপশ্যন আহিব ভালদৰে এবাৰ চাই ল'লা গোটেইখিনি চেক কৰি তাৰপিছত সাবমিট এণ্ড লগ মাৰি দিবা দিয়াৰ লগে লগে তোমাৰ প্ৰফাইল সাবমিটেড সাকসেসফুলি ইউ কেন নাও এপ্লাই ফৰ প্ৰগ্ৰেম ঠিক আছে তোমালোকৰ প্ৰফাইলটো সাবমিট হৈ গ'ল ডাটাবেছ গোটেইখিনি পাই গ'ল এতিয়া তোমালোকে ইয়াতে সিলেক্ট প্ৰগ্ৰেম বুলি আছে নহয় ইয়াতে বেচেলৰ কাৰণে থাকিব তলত তোমালোক ইন্টিগ্ৰেটেড এমএসসি এইবিলাক হেৰি থাকিব তোমালোকে তাতে সিলেক্ট কৰিবা কৰাৰ পাছত কিবা এটা এমাউণ্ট পে কৰিব লাগিব কোৰ্সটোৰ কাৰণে কৰি দিয়াৰ পাছতে তোমালোক ইউনিভাৰ্চিটিয়ে পাই গ'ল নেক্সট তেওঁলোকে মেৰিট লিষ্ট ওলাব আৰু সেই হিচাপত তোমালোকক কল কৰি এডমিশনৰ কাৰণে জনাব প্ৰথম স্টেপ ৰেজিষ্ট্ৰেচন সেকেন্ড স্টেপ প্ৰফাইলটো কমপ্লিট কৰা থাৰ্ড স্টেপ তোমালোকে এপ্লাই কৰা ঠিক আছে এইখিনি আছিল ধুনিয়াকে কৰা 20 তাৰিখ হলে টাইম আছে একো জলদি নাই মাত্ৰ তোমালোকে যিখিনি ডিটেইলছ দিয়া গোটেইখিনি শুদ্ধকে দিবা যিখিনি ডকুমেন্টছ দিবা গোটেইখিনি শুদ্ধ ভেৰিফাইড ধুনিয়াকে তোমালোকে দিয়া আই হোপ তোমালোকৰ সকলোৱে নিজৰ ডিজায়াৰ্ড ইউনিভাৰ্চিটিখন এটা সিট পাবা এই চেনেলটো এডুকেশনাল পাৰপজত সাবস্ক্ৰাইব কৰি থব পাৰে আৰু মোৰ আন এটা ইউটিউব চেনেল মিষ্টাৰ উচিম ইউনিক তাত মই জীৱনৰ বিভিন্ন মুহূৰ্ত ইউনিভাৰ্চিটি লাইফ এইবিলাক আপলোড কৰোঁ হেতু ভিজিট কৰি সাবস্ক্ৰাইব কৰিব পাৰে ধন্যবাদ লগ পাম নতুন ভিডিঅ'ত আজিলৈ এৰিছো